Halo guys. আজি দিনটোত কি কৰিম? এইটোৱে কৰিম আৰু প্ৰেক্টিচ আৰু কিছুমান আৰ্টিকল লিখিম, তাৰপিছত ইউটিউবৰ কাৰণে ভিডিঅ' বনাম। মানে লকডাউন কোৱাৰেণ্টাইন ৰুমত এইটোৱে কৰিব লাগিব, নহ'লে বৰ লাগিছে। কিবা নহয় কিবা এটা কামত যদি ফচি থাকোঁ না, তো ইমান এটা বৰ নালাগে। অলপ ভাল লাগিছে। গুড মৰ্ণিং গাইজ, এইটো আমাৰ ৰাতিপুৱাৰ দৃশ্য। ৰাতিপুৱা ছানৰাইজ হৈছে, ইমান ধুনীয়া চাবলৈ। ৱাও, পানী লৈছোঁ মুখ ধুবলৈ। টেংকিৰ পৰা পানী আনে আৰু ইয়াত ফিল কৰে, আৰু ফিল কৰি আমি এইটো পানী ইউজ কৰোঁ। এইটো হ'ল বাথৰুম। হৰ্ণ বজাইছে বাগানৰ অফিচত। যোৱাকালি অহা ভাইটিজন এই তাত শুই আছে। অলপ চেনিটাইজাৰ মাৰি দিওঁ ইয়াত এইকেইটাত, বাহিৰতো মাৰি দিওঁ অলপ। গুড মৰ্ণিং, আজি 5 দিন হ'ব মোৰ। 5 দিনত মই বৰ হৈছোঁ, বৰ ইমান এটা হোৱা নাই। মই আৰ্টিকল লিখিছোঁ আৰু ইউটিউবৰ কাৰণে ভিডিঅ' বনাইছোঁ, এনেই মানে কিবা এটা কামত বিজি হৈ গৈছোঁ আৰু ভাল লাগিছে। মই আজি ৰাতিপুৱা 4:30 উঠিলোঁ। 4:30 উঠি মই ফিল্ডত দৌৰি অলপ অকণমান এক্সাৰচাইজ কৰিলোঁ, তাৰপিছত কিবা কিবি কৰি এতিয়া ব্ৰাছ ৰাছ কৰি এতিয়া উঠি ভাল লাগিছে, ফ্ৰেছ লাগিছে। আৰু আজি কিন্তু এনেকৈ মই আপোনালোকক কথা মই কি কি কৰোঁ মই লকডাউনৰ সময়ত, আৰু ঘৰতো থকা সময়ত মই কি কৰোঁ সেইটো মই আপোনালোকক। আমাৰ ৰাতিপুৱাৰ দৃশ্য, আমাৰ গাঁৱৰ ফিল্ড, ৰাতিপুৱা দৃশ্য। ব্ৰেকফাষ্টত ৰুটি খাই আছে। আজি দিনত এইকেইটা কাম কৰিব লাগিব আৰু টাইমটো মানে পাছ কৰিম। আজি এনেকুৱা কৰিয়ে দিনবোৰ পাৰ কৰিছে। লাগে তাৰ কাৰণে স্ক্ৰিপ্ট লিখি আছোঁ, আৰু এইফালে লিখি আছিলোঁ আৰ্টিকল। টাইমবোৰ এনেকৈ পাছ কৰিব ভালছে নাই দিছে। আজিলৈ ইমানতে থৈছোঁ। যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি দিব।